নমস্কাৰ এক্সিয়া আইএছ একাডেমীলৈ স্বাগতম জনাইছো আজি আমি ভিডিঅ'টোত আলোচনা কৰিবলৈ লৈছো কেইখনমান ইম্পৰ্টেন্ট স্কিম যি নেকি মিনিষ্ট্ৰি অফ হেল্থ এণ্ড ফেমিলি ৱেলফেয়াৰ আণ্ডাৰত আহে আৰু এই স্কিম কেইখন আমাৰ আপকামিং আসাম গভৰ্ণমেণ্টৰ যিকোনো এক্সামৰ কাৰণে ইম্পৰ্টেন্ট হয় এতিয়া আমি প্ৰথম স্কিমখন চাম যিখন খুব আমি নিউজ পেপাৰটো দেখি থাকো সেই স্কিমখন হৈছে আয়ুষ্মান ভাৰত প্ৰধানমন্ত্ৰী জন আৰোগ্য যোজনা এতিয়া স্কিম বিলাকৰ আজিকালি কেনেকুৱা ধৰণে কোৱেশ্চন সোধে ষ্টেটমেন্ট বেসড সোধে ষ্টেটমেন্ট চাৰিটা দিব তেওঁলোকে তাৰ ভিতৰত 1 and 2 only 1 2 3 only এনেকুৱা ধৰণে বিশেষকৈ আমি সিভিল সাৰ্ভিস এক্সামিনেশনত দেখো গতিকে ফ্যাক্টস বিলাকো জনাটো ইম্পৰ্টেন্ট হৈ পৰে আৰু লগতে তাৰ লগত যি আপুনি তেওঁলোকে ইনফৰমেশন দি থয় সেইকেইটাও জানিবলগীয়া হয় বিশেষকৈ ইয়াত আমি ডেটা কিছুমান জানিব লাগিব লঞ্চ কেতিয়া কৰিছিল 2018 চনত কৰিছিল যদিও এখন পুৰণা 18 চনতে লঞ্চ কৰা হয় কিন্তু এই স্কিমখন ৰেলেভেন্ট হয় কিয়নো নিউজ পেপাৰত বাৰে বাৰে আহি থাকে আমি দেখি থাকো ৰাঁচিৰ পৰা কৰিছিলে ঝাৰখণ্ডৰ পৰা আৰু ইয়াৰ ইমপ্লিমেন্ট কোনে কৰিছে ইমপ্লিমেন্টৰ মেইন প্ৰত্যেকটো স্কিমৰ ইমপ্লিমেন্টিং এজেন্সি এটা থাকে আৰু ইয়াৰ হৈছে নেশনাল হেল্থ অথৰিটি এপেক্স বডি হয় ইমপ্লিমেন্ট কৰিবৰ কাৰণে centrally sponsored scheme হয় ঠিক তেনেকুৱা ধৰণে টাৰ্গেট গ্ৰুপ কাক লোৱা হৈছে poor and vulnerable families এতিয়া ইয়াতে এই প্ৰথমতে যি আয়ুষ্মান ভাৰত প্ৰধানমন্ত্ৰী জন আৰোগ্য যোজনা আহিছিল তাৰ আণ্ডাৰ যিসকল দুখীয়া হয় আৰু ভালনাৰেবল হয় তেওঁলোককহে কি কৰা হৈছিল টাৰ্গেট কৰা হৈছিল 12 কৰোৰৰ approximately সেই সময়ত টাৰ্গেট কৰিছিল যিহেতু আউট অফ পকেট এক্সপেন্ডিচাৰ বহুত বেছি হয় এই লোকসকলে কি কৰিব নোৱাৰে ইয়াক এফৰ্ড কৰিব নোৱাৰে যিসকল অলৰেডি ডেভেলপ বা যিসকলৰ ওচৰত পইচা থাকে তেওঁলোকে এফৰ্ড কৰিব পাৰে হেল্থ কেয়াৰ আৰু হেল্থটো কিয় ইম্পৰ্টেন্ট হয় এজন চাইল্ডৰ যদি হেল্থ বেয়া হয় তেওঁ পঢ়া শুনাত এডুকেশনত ইম্প্যাক্ট কৰিব পাৰে ইন ফিউচাৰত তেওঁ ওয়াৰ্কত কি কৰিব পাৰে ইফেক্ট কৰিব পাৰে যাৰ ফলত আমাৰ ইকনমি ডাইৰেক্টলি আৰু ইনডাইৰেক্টলি ইয়াৰ নেগেটিভ ইম্প্যাক্ট পৰে যদি হেল্থ বেয়া হয় গতিকে হেল্থ এটা কোৰ পিলাৰ হয় এখন কান্ট্ৰি কি হ'ব কাৰণে ইকনমিক্যালি ডেভেলপ হ'ব কাৰণে গতিকে সেই কথাষাৰকে কি কয় প্ৰাধান্য দি গভৰ্ণমেন্ট অফ ইণ্ডিয়াই সময় বিভিন্ন ধৰণৰ হেল্থ স্কিম হেল্থ ৰিলেটেড স্কিম লৈ আহে এতিয়া আৰু লগতে ইয়াৰ আণ্ডাৰত কাক কি কৰা হয় সেকেন্ডাৰী আৰু টাৰ্চিয়াৰী হেল্থ কেয়াৰ সিস্টেমটো হেল্থ কেয়াৰক প্ৰিফাৰেন্স দিয়া হয় কাৰোবাৰ যদি কিবা ডায়াগনস্টিক কৰিব আছে কাৰোবাৰ যদি কিবা সাৰ্জাৰী কৰিব আছে সেই বস্তুবিলাকৰ কাৰণে কিহত হেল্থ কেয়াৰ সেকেন্ডাৰী আৰু টাৰ্চিয়াৰী হেল্থ কেয়াৰ সাৰ্ভিসক প্ৰিফাৰেন্স দিয়া হয় এতিয়া কম্পোনেন্ট আছে আয়ুষ্মান ভাৰত প্ৰধানমন্ত্ৰী জন আৰোগ্য যোজনাৰ আণ্ডাৰত দুটা কম্পোনেন্ট দেখো এটো 2 নম্বৰ হৈ আছে এটো 2 নম্বৰ নহয় প্ৰথম কম্পোনেন্টটো হৈছে হেল্থ আৰু ওয়েলনেস সেন্টাৰ এতিয়া হেল্থ আৰু ওয়েলনেস সেন্টাৰৰ আণ্ডাৰত বিশেষকৈ কি কৰা হয় প্ৰাইমেৰী হেল্থ কেয়াৰক গুৰুত্ব দিয়া হয় প্ৰাইমেৰী হেল্থ কেয়াৰ সাৰ্ভিস দিয়া হয় এপ্ৰক্সিমেটলি 1,95,000ৰ নিচিনাকৈ হেল্থ এণ্ড ওয়েলনেস সেন্টাৰ আকৌ ডেভেলপ কৰি উলিওৱা হৈছে এই স্কিমখনৰ আণ্ডাৰত ইয়াত প্ৰমোট কিহক কৰে প্ৰিভেন্টিভ হেল্থ কেয়াৰ আৰু হেলদি বিহেভিয়াৰ যেনেকৈ হেলদি বিহেভিয়াৰত কি আহিব ভালকৈ নিউট্ৰিচিয়াছ ফুড খোৱা জাংক ফুড নোখোৱা এনেকুৱা ধৰণৰ হেলদি বিহেভিয়াৰ ডেভেলপ কৰিব বিচাৰে ঠিক তেনেকুৱা ধৰণে আগতীয়াকৈ ডিজিজটো হোৱাৰ আগতে কেনেকুৱা ধৰণে প্ৰিভেন্ট কৰিব পাৰে তাৰ ওপৰত গুৰুত্ব দিয়ে এইমছ কৰে প্ৰভাইড কৰিব কাৰণে কম্প্ৰিহেনসিভ প্ৰাইমেৰী হেল্থ কেয়াৰ সাৰ্ভিস মেটাৰনেল আৰু চাইল্ড হেল্থক গুৰুত্ব দিয়া হয় এগৰাকী মাতৃৰ ভূমিকাও যেহেতু বহুত বেছি হয় চাইল্ডক কি কৰিব কাৰণে ডেভেলপ হেলদি হিচাপে ডেভেলপ কৰিব কাৰণে গতিকে মাতৃৰ হেল্থটো মেটাৰনেল হেল্থটো বহুত ইম্পৰ্টেন্ট হৈ পৰে তেওঁ কেনেকুৱা ধৰণে মেডিসিন পাইছে নে নাই সময়ত সেইবিলাকৰ ওপৰত গুৰুত্ব দিয়ে লগতে নন কমিউনিকেবল ডিজিজ আৰু ফ্ৰী এসেনশিয়াল ড্ৰাগছ দিয়া হয় ডায়াগনস্টিক ইয়াৰ আণ্ডাৰত কৰা হয় এবাৰ আহিছো আমি নেক্সট কম্পোনেন্টটো লৈ নেক্সট কম্পোনেন্টটো হৈছে প্ৰধানমন্ত্ৰী জন আৰোগ্য যোজনা PMJAY এই স্কিমখন মেইনলি ইয়াক আমি সেম কৰি পেলাও প্ৰধানমন্ত্ৰী জন আৰোগ্য যোজনা আৰু আয়ুষ্মান ভাৰত দুইখন এটো একচুয়ালি এখন কম্পোনেন্ট হয় ইয়াক কি কৰা হয় কেশলেস হেল্থ ইন্সুৰেন্স দিয়া হয় কভাৰ কিমান কৰা হয় আপ টু 5 লাখ 5 লাখ টকাকৈ পাৰ ফ্যামিলি পাৰ ইয়াৰ দিয়া হয় কি কৰিব কাৰণে হেল্থৰ যদি কিবা ইস্যুস হয় হেল্থ ঠিক কৰিব কাৰণে আৰু কেশলেস হেল্থ ট্ৰান্সফাৰ এটা কেশলেস কি ডিজিটালিও হয় ইয়াৰ আণ্ডাৰ আৰু কিহক কৰা হয় ফৰ সেকেন্ডাৰী আৰু টাৰ্চিয়াৰী হস্পিটেলাইজেশন টু পোৰ আৰু ভালনাৰেবল
ফ্যামিলি কৰা হয় আৰু কি যদি আমি ফিচাৰ্সটো চাও তেতিয়া হলে এখন স্কিম আটাইতকৈ গুৰুত্বপূৰ্ণ এটো কাৰণে যে ওয়াৰ্ল্ডৰ লাৰ্জেষ্ট হেল্থ এস্যুৰেন্স স্কিম হয় এখন আটাইতকৈ পৃথিৱীৰ ভিতৰত ডাঙৰ স্কিম হয় হেল্থ কভাৰেজ কিমানলৈকে কৰে 5 লাখলৈকে কৰে প্ৰাইভেট আৰু পাব্লিক এতিয়া স্টেটমেন্ট ওয়াইজ যেতিয়া কোৱেশ্চন আহে হয়তো তেওঁলোকে দি দিব লাগে যে both private আৰু public hospital কভাৰ কৰা হয় তেতিয়া আমাৰ কি হয় কেতিয়াবা কনফিউজন আহি যাব পাৰে গতিকে এটো মনত ৰাখিব লাগে এনেকুৱা ধৰণৰ ডেটাবোৰ আৰু কভাৰ প্ৰথমতে টাৰ্গেট কৰিছিল কিমান 12 crore ফ্যামিলি মিটিগেট কৰিব বিচাৰে হেল্থ এক্সপেন্ডিচাৰটো মই যেহেতু কৈছিল যে আউট অফ পকেট এক্সপেন্ডিচাৰ বহুত হয় সেই এক্সপেন্ডিচাৰটো কম কৰিব বিচাৰে যাতে মানুহৰ হেল্থৰ কাৰণে পইচা খৰচ কৰি তেওঁলোক যাতে দুখীয়া হৈ নপৰে তাৰ কাৰণে প্ৰি এণ্ড পোষ্ট হস্পিটেলাইজেশন কভাৰেজ এতিয়া হস্পিটেলাইজেশন কোনোবা যদি ভৰ্তি হবলগীয়া হয় তেনে তাৰ আগতে ডক্টৰ কি কৰে কনসাল্ট কৰা বা তাৰ পিছতো তেওঁলোকক কেয়াৰ কৰিবৰ কাৰণে কিছুমান খৰচ থাকে গতিকে সেই খৰচ বিলাকো কভাৰ কৰা হয় এই স্কিমখনৰ আন্ডাৰ ইকুৱেল ৰিইম্বাৰ্সমেন্ট ফৰ পাব্লিক এণ্ড প্ৰাইভেট হস্পিটেল দুইটা হস্পিটেলতে পাব্লিক আৰু প্ৰাইভেটতে দুইটা জায়গাতে কি কৰা হয় ৰিইম্বাৰ্সমেন্ট কৰা হয় আৰু এলিজিবল কোন লোক হয় এতিয়া এই স্কিমখনৰ কাৰণে যেহেতু 5 লাখ টকাকে পাৰ ফ্যামিলিক দিব এলিজিবিলিটি কিহৰ পৰা আনে based on socio-economic and caste census যি ডেটা হয় socio-economic and caste census হে ডেটাৰ পৰা 2011 চনৰ ডেটাৰ পৰা কি কৰা হয় ইয়াৰ এলিজিবিলিটিটো লোৱা হয় originally target কৰা গৈছিল 40% of the Indian population বিশেষকৈ এটো যেটো 12 crore হেটো originally cover কৰা হৈছিল আৰু ইয়াৰ লগত এটা ইম্পৰ্টেন্ট নিউজ আছে যে ৰিসেন্টলি বা 2024 চনত কি কৰিছে কেবিনেটে এপ্ৰুভ কৰিছে এক্সপান্ড কৰিবৰ কাৰণে এই প্ৰধান মন্ত্ৰী জন আৰোগ্য যোজনা এতিয়া যিমান সিনিয়ৰ সিটিজেন যি সকল আছে 70 বছৰতকে ওপৰত তেওঁলোকে সকলোৱে এই স্কিমখনৰ সুবিধা গ্ৰহণ কৰিব লাগিব পাৰিব despite of their family income হক বা হে মানুহজনৰ ইনকাম তাৰ তথাপিতো তেওঁ যেনেকৈ নহক যিয়ে তেওঁ ইনকাম ক্যাটেগৰীত নপৰক অল সিনিয়ৰ সিটিজেনছ এতিয়া প্ৰধানমন্ত্ৰী জন আৰোগ্য যোজনা স্কিমৰ আন্ডাৰ সকলো সুবিধা পাব নেক্সট আমাৰ ইম্পৰ্টেন্ট স্কিমখন হৈছে হেল্থ ৰিলেটেড আমাৰ সেন্ট্ৰেল গভৰ্নমেন্টৰ এই স্কিমখন হৈছে নেশনেল হেল্থ মিশন National Health Mission actually ইয়াকো লঞ্চ কোনে কৰিছিল গভৰ্নমেন্ট অফ ইন্ডিয়া 2013 চনত কৰিছে প্ৰথমতে দুখন স্কিম আহিছে স্কিম প্ৰথমতে আহিছিল নেশনেল ৰুৰাল হেল্থ মিশন হে মিশনখন আহিছিল 2005 চনত তাৰ পিছত আহিলে নেশনেল আৰবান হেল্থ মিশন 2013 চনত তাৰ পিছত কি কৰিলে 2013 চনত এই দুইটা মিশনক নেশনেল ৰুৰাল হেল্থ মিশন আৰু নেশনেল আৰবান হেল্থ মিশনক ইন্টিগ্ৰেট কৰিলে আৰু নাম দিলে নেশনেল হেল্থ মিশন হিচাপে এয়াটো মেইনলি কি ইউনিভাৰ্সাল হেল্থ কভাৰেজ কৰিব বিচাৰে সকলোকে ডেসপাইট কাষ্ট হক ক্ৰীড হক বা তেওঁলোকৰ যিকোনো ধৰণৰ ইনকাম হেতুৰ ওপৰত উঠি সকলোকে কি কৰিব বিচাৰে কভাৰ কৰিব বিচাৰে যাতে সকলোৰে হেল্থ ভালে থাকক এতিয়া মেইন কম্পোনেন্ট যদি আমি চাও ফোকাস কিহত কৰে হেল্থ সিস্টেম স্ট্ৰেংথেন কৰিব কাৰণে হেল্থ সিস্টেমটো যাতে ইন্ডিয়াৰ ভাল হওক তাৰ ওপৰত ফোকাস কৰে both rural আৰু urban areas যেহেতু দুইখন এটা মিশনক ইন্টিগ্ৰেট কৰিছে গতিকে দুইটা জায়গাতে চাব লাগিব এতিয়া কি প্ৰগ্ৰাম ইয়াৰ আন্ডাৰ কি আহে RMNCH+A এতিয়া ইয়াত কিহক কোনটো এৰিয়াত গুৰুত্ব দিয়া হয় ৰিপ্ৰডাক্টিভ হেল্থ কেয়াৰ মানে মাতৃসকলক মাদাৰ হেল্থ কেয়াৰ মেটাৰনেল যি সময় তেওঁলোক মাতৃ হৈ থাকে দেন নিওনেটেল কিছুদিনৰ পিছলৈকে চাইল্ডৰ লগতে মাকৰ একেলগে চাইল্ড এডলসেন্ট হেল্থ এতিয়া এই কিটা বস্তুত বিশেষকৈ নেশনেল হেল্থ মিশনে গুৰুত্ব দিয়ে চাইল্ড আৰু মাদাৰ ওপৰত আৰু লগতে এডলসেন্টৰ ওপৰত ইয়াত বিশেষকৈ কি কৰা হয় ফোকাস কৰা হয় কমিউনিকেবল ডিজিজ ইয়াৰ আন্ডাৰ আহে কমিউনিকেবল ডিজিজ কোনবোৰ হয় যিবোৰ স্প্ৰেড হয় আমাৰ মিজলস হৈ গল কমিউনিকেবল ডিজিজত আহিব টিউবাৰকুলোসিস কমিউনিকেবল ডিজিজত আহিব নেক্সট নন কমিউনিকেবল ডিজিজ এটা কি আহিব যেনেকে ডায়াবেটিস হৈ গল ক্যান্সাৰ এনেকুৱা ধৰণৰ সকলো বিলাক ডিজিজ এতিয়া কিহৰ আন্ডাৰ আহে নেশনেল হেল্থ মিশনৰ আন্ডাৰ কভাৰ কৰা হৈছে অবজেক্টিভটো কি হয় তে এই স্কিমখন যে আনিছে প্ৰত্যেকটো হেল্থ মিশনৰে বা প্ৰত্যেকখন হেল্থ স্কিমৰে অবজেক্টিভ যদি কেনেবাকে আমি মেইনছটো ইউজ কৰো প্ৰথমে কি হ'ব
যে ইউনিভাৰ্সেল এক্সেস একচুয়ালি কৰিব বিচাৰে বা হেলথ কেয়াৰ সাৰ্ভিস প্ৰত্যেককে প্ৰভাইড কৰিব বিচাৰে হেলথ কেয়াৰ ইনফ্ৰাষ্ট্ৰাকচাৰ ভাল কৰিব বিচাৰে সবকে ইকুইটেবল এফৰ্ডেবল আৰু কোৱালিটি হেলথ কেয়াৰ যাতে সকলোৱে এই হেলথ কেয়াৰটো এক্সেস লব পাৰে এফৰ্ড যাতে প্ৰত্যেককে কৰিব পাৰে তাৰ ওপৰত গুৰুত্ব দিয়া হয় গতিকে এইবোৰ অবজেক্টিভ থাকে আৰু ডেলিভাৰ সাৰ্ভিসটো কেনেকুৱা হয় একাউন্টেবল আৰু ৰেসপন্সিভ হয় এতিয়া একটা গোল আমি দি থৈছো ইয়াতে এই গুটে গোল কিটা লিখা আছে কিহৰ এই ন্যাশনাল হেলথ মিশনৰ বিশেষকৈ মেটাৰনেল মৰ্টেলিটি ৰেশিও কমোৱা যেতিয়া কি হয় চাইল্ডৰ ডেলিভাৰ হয় সেই সময়ত যাতে কি হয় মাকৰ মৃত্যু নহয় ইনফেন্ট মৰ্টেলিটি ৰেট ইনফেন্টৰ যাতে মৃত্যুটো কমাব পাৰে এইবিলাকে টোটাল ফাৰ্টিলিটি ৰেট ৰিপ্লেসমেন্ট যেটো ৰেট হয় এগৰাকী উইমেনৰ এতিয়া এইবিলাক বস্তু কমাই আনা এতিয়া অলৰেডি টোটাল ফাৰ্টিলিটি ৰেটটো এটো এচিভ কৰিও কি কৰিছে আমাৰ ন্যাশনাল ফ্যামিলি হেলথ সাৰ্ভে যদি 6 চাও তেতিয়া 1.9 আহিছে গতিকে এটো অলৰেডি কি কৰা দেখা গৈছে আমাৰ এচিভ কৰা দেখা গৈছে এইকিটা আমাৰ গোল হয় ন্যাশনাল হেলথ মিশন এটা কি ডিজিজ আছে এবাৰ আপোনালোকে চাই লব পজ কৰি বিশেষকৈ যেনেকৈ প্ৰিভেনশন এণ্ড ৰিডাকশন এনিমিয়া উইমেন সকলে যেহেতু তেজৰ কমি হক বা আইৰন এইবিলাকৰ কমি দেখা যায় গতিকে ইমানটো এজৰ ভিতৰত কি কৰে এনিমিয়া যাতে এনিমিয়া থকা উইমেন সকলৰ নাম্বাৰ কমাব পাৰি প্ৰিভেন্ট আৰু ৰিডিউস মৰ্টেলিটি এণ্ড মৰ্বিডিটি কমিউনিকেবল নন কমিউনিকেবল ডিজিজ মই যেটো অলৰেডি কৈছোৱে ৰিডিউস হাউসৰ আউট অফ পকেট এক্সপেন্ডিচাৰ হাউসৰ যাতে খৰচটো হেলথক লৈ পেনি তেওঁলোকে নিজে বহন কৰিব লগিয়া নহয় তাৰ ওপৰত লগতে মেলেৰিয়া ওপৰত এণ্ড মেলেৰিয়া কম কৰিবলৈ কালা আজাৰ কি ডিজিজ মানে হয়তো কোৱেশ্চনত সুধি দিব পাৰে যে গোল তলৰ কোনটো চাৰিটা যদি স্টেটমেন্ট দি দিয়ে সাপোজ আমি কমিউনিকেবল নন কমিউনিকেবল চালু এটা কালা আজাৰ এটো আছে তাৰ মানে এই ডিজিজটো এবাৰ আপোনালোকে চাই থব লাগে ওপৰে যেনেকে মেলেৰিয়াটো চাইছো যেন তাৰ পিছত ইয়াতে লেপ্ৰসি এইবিলাক ইনক্লুড কৰা আছে এতিয়া মেজৰ ইনিচিয়েটিভ ভালেমান কেখন ইনিচিয়েটিভ বহুতো ইনিচিয়েটিভ আছে ন্যাশনাল হেলথ মিশনৰ আন্ডাৰ বিশেষকৈ যেনেকৈ ইয়াত বিশেষকৈ কিহৰ ওপৰত আমি যেতিয়া ফোকাস কিহৰ ওপৰত দিয়ে হেতু চাওঁতে দেখিছো যে মাতৃসকলৰ মাজত চাইল্ডৰ মাজত এডলসেন্টৰ মাজত গতিকে ইয়াৰ ইনিচিয়েটিভৰ আমি প্ৰথমখনে দেখিম যে জননী শিশু সুৰক্ষা কাৰ্যক্ৰম ইয়াত চাইল্ড আৰু মাকৰ ওপৰত গুৰুত্ব দিব ৰাষ্ট্ৰীয় বাল স্বাস্থ্য কাৰ্যক্ৰম ইয়াতে চাইল্ড চিলড্ৰেনৰ হেলথৰ ওপৰত গুৰুত্ব দিব ঠিক তেনেকুৱা ধৰণে ফ্ৰী ড্ৰাগ ইমপ্লিমেন্টেশন কৰিব বিচাৰে যি এসেনশিয়াল ফ্ৰী ড্ৰাগ কিছুমান থাকে যিনকি সবে পাব পাৰে এই তেনেকুৱা ধৰণৰ যেনেকৈ কি হয় ডায়েৰিয়া কাৰণে যাতে সবকে মেডিচিনটো এক্সেস হয় তেনেকুৱা ধৰণৰ এসেনশিয়াল যি মেডিচিন তাক ফ্ৰী কৰিব বিচাৰে ডায়ালিসিস প্ৰগ্ৰাম ইমপ্লিমেন্টেশন অফ নেশনাল কোৱালিটি এসুৰেন্স ফ্ৰেমৱৰ্ক ঠিক তেনেকুৱা ধৰণে আয়ুষ্মান ভাৰত প্ৰধানমন্ত্ৰী জন আৰোগ্য যোজনা এইবিলাকো কি হয় ওপৰত আহি যায় নেশনাল হেলথ মিশনৰ আন্ডাৰত আহি যায় ইয়াত আৰু এটা ইম্পৰ্টেন্ট হয় হেতু হৈছে সেই স্কিমখন আছে মিশন ইন্দ্ৰধনুষ মিশনটো ইম্পৰ্টেন্ট হৈ পৰে 90% ফুল ইমিউনাইজেশন কভাৰেজ অফ ইন্ডিয়া কৰিব বিচাৰে মিশন ইন্দ্ৰধনুষৰ আন্ডাৰত মিশন ইন্দ্ৰধনুষ এটো কাৰণে ইম্পৰ্টেন্ট হয় যে ইয়াত কি 12টা এতিয়ালৈকে ডিজিজক কভাৰ কৰা হৈছে হয়তো ইয়াৰে স্টেটমেন্ট আহি যাব পাৰে যে কতলৰ কোনটো ডিজিজ যাৰ কাৰণে ইমিউনাইজেশন প্ৰগ্ৰাম আছে আন্ডাৰ মিশন ইন্দ্ৰধনুষ গতিকে আমি এবাৰ এটলিষ্ট চকু ফুৰাই ৰাখিব লাগে তেনেকুৱা ধৰণৰ ইনফৰমেশন বিলাক যেনেকৈ টিউবাৰকুলোচিছ হৈ গল পলিও হেপাটাইটিস বি ডিপথেৰিয়া টিটেনাস মেজলস ৰুবেলা এই ডিজিজ কিটা এবাৰ আপোনালোকে চাই লব জাপানিজ এনকেফ্লাইটিস নিমোকোকেল নিউমোনিয়া এইবিলাক এবাৰ আমি চাই থব লাগে যাতে ষ্টেটমেন্টত যদি কেতিয়াবা আহি যায় যে আমুক নামৰ ডিজিজটো এই মিশনৰ আন্ডাৰত আছে তেতিয়া আমি যাতে আইডেন্টিফাই কৰিব পাৰো যেহেতু হেলথৰ সেক্টৰটো বা হেলথৰ স্কিম বিলাক খুব ইম্পৰ্টেন্ট হয় এতিয়া ইয়াৰ লগতে ৰিলেটেড কেইখনমান আমাৰ অসম গভৰ্ণমেন্টৰ পৰা কেনেকুৱা ধৰণৰ হেলথৰ ইনিচিয়েটিভ বা স্কিম আছে আমি তাকো প্ৰভাইড কৰি দিছো যেনেকৈ স্নেক স্পৰ্শ স্কিম এয়া আমাৰ অসম গভৰ্ণমেন্টৰ আন্ডাৰ স্কিম হয় স্নেক স্পৰ্শত কি কৰা যায় যিসকল দুখীয়া লোক বা যিসকল কি হয় বিপিএল লোক হয় তেওঁলোকক কি কৰিব বিচাৰে যি এইকিটা আমাৰ ডিজিজ কিটা এটা আমি মেনশন কৰি থোৱা আছে এনেকুৱা ধৰণৰ ডিজিজ যদি চাইল্ড সকলে বিশেষকৈ সৰু ল'ৰা-ছোৱালীবিলাকৰ হয়
তেওঁলোকৰ যাতে ভাল কৰিবৰ কাৰণে গভৰ্নমেণ্টে কি দিয়ে কিছুমান ফাইনান্সিয়েল সুবিধা দিয়ে সেই এতিয়া সুবিধাটোৰ কাৰণে কি হয় এই স্কিমখন অনা হৈছে এই স্কিমখনৰ আন্ডাৰটো কিছুমান ডিজিজ আছে এতিয়া এই প্ৰত্যেকখন স্কিমৰ আমি যেহেতু জানিছো যে কি কৰিব বিচাৰে হেল্থ ঠিক কৰিব বিচাৰে চিলড্ৰেনৰ কাৰণে বিশেষকৈ বন মেৰো ট্ৰান্সপ্লান্টেশনৰ কাৰণে এই স্কিমখন আমি কি কৰিব পাৰো ডিমান্ড কৰিব পাৰো বা কাৰোবাৰ যদি এনেকুৱা প্ৰবলেম আছে এই স্কিমখনৰ আন্ডাৰ তেওঁলোকে গভৰ্নমেণ্টৰ পৰা সুবিধা বিচাৰিব পাৰে liver transplantation হৈ গল kidney transplantation হৈ গল tumors artificial limb লগাবৰ কাৰণে এইকিটা এতিয়া কাম বিশেষকৈ চাই নকৰো নেক্সট আছে যে আসাম আৰোগ্য নিধি এয়াটো বিপিএল ফ্যামিলি দিয়া হয় আৰু লগতে যাৰ যিসকল ফ্যামিলি 5 লাখতকৈ এনুৱেল ইনকাম কম তেওঁলোকেও আসাম আৰোগ্য নিধি স্কিমখন পায় এটা কোনবিলাকৰ কাৰণে দিয়া হয় আসাম আৰোগ্য নিধি লাইফ থ্ৰেটনিং যাৰ ডিজিজ হৈছে যে তেওঁ হয়তো মৃত্যু হ'ব পাৰে এনেকুৱা ধৰণৰ ডিজিজ যেতিয়া হয় আমি আসাম আৰোগ্য নিধি আন্ডাৰত গৈ কি কৰিব পাৰো ক্লেম কৰিব পাৰো যে আমাক কি লাগে ফাইনান্সিয়েল হেল্প লাগে যেনেকৈ হাৰ্ট ডিজিজৰ কাৰণে হাৰ্টৰ সাৰ্জাৰীৰ কাৰণে ক্যান্সাৰ কিডনি এইবিলাক যেহেতু লাইফ থ্ৰেটনিং ডিজিজ হয় injuries caused by natural and man-made disaster এতিয়া এই স্কিমখন আমি যেতিয়া পঢ়োম ইয়াত ইম্পৰ্টেন্ট হৈছে এইটো কথা natural আৰু man-made disaster এটো আমি হয়তো কেতিয়াবা আমাৰ এক্সামত যদি এনেকুৱা ধৰণৰ স্টেটমেন্ট পা আমাৰ নাহিব পাৰে মনলৈ যে man-made disasterটো আসাম আৰোগ্য নিধিৰ পৰা আমি সুবিধা পাম জানো কিন্তু এটো পায় গতিকে এই স্টেটমেন্টটো ইয়াত খুব ইম্পৰ্টেন্ট হয় injuries under caused by natural and man-made disease or কাৰণে যদি কিবা এটা যেনেকৈ প্ৰবলেম হয় সাপোজ ইন্ডাস্ট্ৰি যদি এক্সিডেন্ট হৈ গল ৰেলৱে এক্সিডেন্ট যদি হল তেতিয়া ইয়াৰ আন্ডাৰত আমি ক্লেম কৰিব পাৰো নেক্সট আহিছো অসমৰ আৰু এখন ইম্পৰ্টেন্ট স্কিম হৈছে আয়ুষ্মান অসম মুখ্যমন্ত্ৰী জন আৰোগ্য যোজনা এতিয়া এই স্কিমখন কেতিয়া ইয়াত কি কৰা যায় কেশলেস মেডিকেল ট্ৰিটমেন্ট কৰা যায় আৰু লগতে কিমানলৈকে দিয়ে 5 লাখ পাৰ ফ্যামিলি পাৰ ইয়াৰ 5 লাখ ইয়াৰ আন্ডাৰটো পায় যি সকলে প্ৰধানমন্ত্ৰী জন আৰোগ্য যোজনা আন্ডাৰত যি সকলে সুবিধা পোৱা নাই বা তেওঁলোকে আয়ুষ্মান অসম মুখ্যমন্ত্ৰী জন আৰোগ্য যোজনা আন্ডাৰত লব পাৰে ইনিচিয়েটিভ হয় গভৰ্নমেন্ট অফ আসামৰ ডিপাৰ্টমেন্ট অফ মেডিকেল এডুকেশ্যন আৰু ৰিসাৰ্চৰ এটা কাৰ ইনিচিয়েটিভ হেতু যদি চাবলৈ হয় আমি হেতু এটা স্টেটমেন্ট জানিব লাগে বিশেষকৈ এনেকুৱা স্টেটমেন্ট বোৰ খেলিমেলি হৈ যায় গভৰ্নমেন্ট অফ আসাম ডিপাৰ্টমেন্ট অফ মেডিকেল এডুকেশ্যন এণ্ড ৰিসাৰ্চ হয়তো তেওঁলোকে দি দিব পাৰে যে মিনিষ্ট্ৰি অফ হেলথ এণ্ড ফ্যামিলি ওয়েলফেয়াৰ কি কৰে ইনিচিয়েটিভ হয় এটো তেতিয়া খেলিমেলি হয় গতিকে এটো মনত ৰাখিব লাগে আৰু বেনিফিচিয়াৰিজ কোন হয় যি সকলৰ নেশনাল ফুড সিকিউৰিটি এক্টৰ আন্ডাৰ যি সকলৰ নাম আছে লিষ্টত যি সকলে এই স্কিমখন বা সৰি এই একখনৰ আন্ডাৰ যি সকলৰ নাম আহে বা তেওঁলোকে সুবিধা পাই থাকে অলৰেডি তেওঁলোকে অটোমেটিক্যালি আয়ুষ্মান অসম মুখ্যমন্ত্ৰী আৰোগ্য যোজনা আন্ডাৰ তেওঁলোকে সুবিধা লব পাৰে নেক্সট এখন স্কিম হৈছে মুখ্যমন্ত্ৰী লোক সেৱা আৰোগ্য যোজনা এখন কাৰ কাৰণে লোক সেৱা নামটোতে আমি চাব লাগে এখন হৈছে যি গভৰ্নমেন্ট এমপ্লয়ি হয় অসম গভৰ্নমেন্টৰ আৰু লগতে তেওঁলোকৰ যি ডিপেন্ডেন্ট হৈ গল স্পাউস হৈ গল তেওঁলোকে কি পায় এই মুখ্যমন্ত্ৰী লোক সেৱা আৰোগ্য যোজনা পায় এই গোটেই স্কিম কিখন অসমৰ কিখনো বিশেষকৈ মিনিষ্ট্ৰি অফ হেলথৰ আন্ডাৰতে আৰু বাকি সেন্ট্ৰেল কিখনো হেলথৰ আন্ডাৰতে এই গোটেই স্কিম কিখন আজি আমি কভাৰ কৰিলো আজিৰ কাৰণে আমাৰ ইমানেই আছিল এনেকুৱা ধৰণৰ আপোনালোকে ইম্পৰ্টেন্ট ইনফৰমেশন পাই থাকিবৰ কাৰণে আমাৰ চেনেলটো ফলো কৰিব শ্বেয়াৰ কৰিব সাবস্ক্ৰাইব কৰিব ধন্যবাদ